অসমবাসীলে দিবলৈ লৈছোঁ বিগ ব্ৰেকিং নিউজ। চৰকাৰৰ ডাঙৰ ঘোষণা, অসমৰ প্ৰতিখন পঞ্চায়তত নতুনকৈ চেংচন হ'ল লাখ লাখ চৰকাৰী ঘৰ। যিসকল মানুহৰ নাম চৰকাৰী ঘৰৰ নতুন লিষ্টত আছে আৰু যিসকল মানুহে চৰকাৰী ঘৰৰ কাৰণে নতুনকৈ আবেদন কৰিছে, সেইসকল মানুহে অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাব, কিয়নো আপোনালোকক দেখুৱাম যে আপোনালোকে যদি চৰকাৰী ঘৰৰ কাৰণে নতুনকৈ আবেদন কৰিছিলে বা চৰকাৰী ঘৰৰ নতুন লিষ্টত আপোনালোকৰ নাম আছে, তেন্তে আপোনালোকৰ নামত চৰকাৰী ঘৰ চেংচন হৈছেনে নাই বিচাৰিলেই কিন্তু আপোনালোকে নিজৰ নিজৰ হাতত থকা মোবাইল ফোনটো দিয়ে চাই ল'ব পাৰে। তো কেনেকৈ চাব শিকিবলৈ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাব, আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি মোৰ লগত থাকিব। তো ব্লগ ভিডিঅ'টো আৰম্ভ কৰি এই বিষয়ত আমি ষ্টেপ বাই ষ্টেপ চাই লওঁ। তো ইয়াৰ কাৰণে মই অফিচিয়েল ৱেবছাইটটো অপেন কৰি ৰাখিছোঁ, আপোনালোকে যদি অপেন কৰিব নোৱাৰে তেন্তে ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাব, কেনেকৈ ৱেবছাইটটো অপেন কৰিব লাগে ষ্টেপ বাই ষ্টেপ আপোনালোকক শিকাই দিম। তো ইয়াতে আপোনালোকে লিখা চাব পাৰিব ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ। তো ইয়াতে আপোনালোকে নিজৰ নিজৰ চৰকাৰী ঘৰৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো বহাই দিব। আপোনালোকৰ হাতত যদি চৰকাৰী ঘৰৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ নাই তেন্তে মোৰ চেনেলত ভিজিট কৰিব, মই আগতীয়াকৈ এটা ভিডিঅ' বনাই থৈছোঁ, সেই ভিডিঅ'ত আপোনালোকক দেখুৱাই দিছোঁ যে চৰকাৰী ঘৰৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ কেনেকৈ কালেক্ট কৰিব লাগে। অন্যথা আপোনালোকে নিজৰ নিজৰ পঞ্চায়তত গৈও চৰকাৰী ঘৰৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো কালেক্ট কৰিব পাৰিব। তো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো পোৱাৰ পিছত ৰেজিষ্ট্ৰেশ্যন নাম্বাৰৰ ঘৰত আপোনালোকে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো বহাই তলত ছাবমিট যে লিখা আছে ছাবমিট অপশ্যনত ক্লিক কৰি দিব। ছাবমিট অপশ্যনত যেতিয়াই ক্লিক কৰি দিব আপোনালোকৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ আহিব। এনেকুৱা ইণ্টাৰফেচ অহাৰ পিছত তলত লিখা চাব পাৰিব চেংচন ৱাৰ্ডাৰ। তো ডাউনলোড চেংচন ৱাৰ্ডাৰ যে লিখা আছে এইটো অপশ্যনত আপোনালোকে ক্লিক কৰি দিব। এইটো অপশ্যনত ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত যদি এনেকুৱাকৈ এখন চাৰ্টিফিকেট আহে তেন্তে আপোনালোকৰ নামত চৰকাৰী ঘৰখন চেংচন হৈ গৈছে। এই চাৰ্টিফিকেটখন কিন্তু আপোনালোকে বিচাৰিলেই মোবাইলত ছেভ কৰি ল'ব পাৰিব। ইয়াৰ কাৰণে ওপৰত লেফ্ট চাইডে চাব পাৰিব ছেভ এজ PDF, এইটো অপশ্যনত ক্লিক কৰি দিলেই কিন্তু আপোনালোকৰ মোবাইলত ছেভ হৈ যাব। তো এতিয়া আপোনালোকক দেখুৱাই আছোঁ যে অফিচিয়েল ৱেবছাইটটো কেনেকৈ অপেন কৰিব। তো অফিচিয়েল ৱেবছাইটটো অপেন কৰাৰ কাৰণে নিজৰ নিজৰ মোবাইলৰ ক্ৰোম ব্ৰাউজাৰটো অপেন কৰিব। অপেন কৰি চাৰ্চ বাৰত লিখিব PMAYG.NIC.IN, PMAYG.NIC.IN লিখি আপোনালোকে চাৰ্চ কৰি দিব। চাৰ্চ কৰি দিয়াৰ পিছত এনেকুৱাকৈ অফিচিয়েল ৱেবছাইটটো অপেন হ'ব। অপেন হোৱাৰ পিছত আপোনালোকে ৰাইট চাইডে লিখা চাব পাৰিব থ্ৰী লাইন যে দি আছে, থ্ৰী লাইনত ক্লিক কৰিলে লেফ্ট চাইডে এনেকুৱা কেইটামান অপশ্যন আহিব। ইয়াৰ মাজৰ পৰা ষ্টেক হোল্ডাৰ যে লিখা আছে ষ্টেক হোল্ডাৰ্ছ অপশ্যনত ক্লিক কৰি দিব। ষ্টেক হোল্ডাৰ্ছ অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ আহিব। হোৱাইট বেকগ্ৰাউণ্ডত কেইটামান অপশ্যন চাব পাৰিব। ইয়াৰ মাজৰ পৰা IAY/PMAYG বেনিফিচিয়াৰী যে লিখা আছে এইটো অপশ্যনত ক্লিক কৰি দিব। এইটো অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ আহিব। অহাৰ পিছত ইয়াতে নিজৰ নিজৰ চৰকাৰী ঘৰৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো বহাই আপোনালোকৰ নামত চৰকাৰী ঘৰখন চেংচন হৈছেনে নাই চাই ল'ব। তো আজি ইমানেই, ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ, আৰু মোৰ চেনেলত নতুন হ'লে এনেকুৱা নতুন নতুন ভিডিঅ' সকলোতকৈ আগত পাবলৈ প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি মোৰ লগত থাকিব। তো ধন্যবাদ।